সেইটো তেখেতসকলৰ কথা তেখেতসকলে এইটোতো সকলোতকৈ ভাল হ'ল যে দুদিন আগত এই ভণ্ড ভূপেন বৰাই এ আই ডি এফক যিটো অপবাদ দিছিল সৰ্বপ্ৰথম কংগ্ৰেছৰ এজন এজনে ক্ৰছ বটিং কৰি আপোনাৰ কংগ্ৰেছৰ কেণ্ডিডেটৰ বিপক্ষে ভোট দি দিলে তেখেতেকে নিজৰ ভোট কেঞ্চেল কৰিলে ভূপেন বৰাৰ দাম্বালি ক'ত গ'ল মই ভূপেন বৰাক প্ৰশ্ন কৰিব বিচাৰিছিলোঁ দুদিন আগত যে তুমি এ আই ডি এফক ভণ্ড বুলি কৈছিলা আজি তোমাৰ এই ভণ্ড চৰিত্ৰ ওলাই গ'ল নহয় যে তোমাৰ বিধায়কজন এক নম্বৰ ধৰা পৰিল আৰু বাকীকেইটা একজামিন কৰিলে ধৰা পৰিব এটাৰ পিছত এটা ধৰা পৰিব আৰু এটাক এটা নিলম্বন কৰিলে কংগ্ৰেছক ক্ষমা নকৰে জনতাই যিকেইজনে ক্ৰছ ভোট কৰিছে গোটেইকেইটা কংগ্ৰেছে এটা এটা কৰি ওলাই দিয়ক তেখেতসকলে এইটো ওলাব অনুসন্ধান কৰক না এই ৰেজাল্ট হোৱাৰ আগতে ওলাই গ'ল কংগ্ৰেছৰ ৰেজাল্ট হোৱাৰ আগত শশীজো বাদে দিলোঁ শশীকান্ত তথাপি কংগ্ৰেছৰ বিধায়ক কংগ্ৰেছে তাক ৰাখিব পৰা নাই ব্যৰ্থতা কংগ্ৰেছৰ দুই নম্বৰ কংগ্ৰেছৰ এক্স মন্ত্ৰী ছিনিয়ৰ বিধায়ক ইমান দাম্বালি মাৰিছিল ৰাখিব পৰা নাই ৰেজাল্টৰ আগত এক্সপ'জ হ'ল মই যে এক্সপ'জৰ কথা কৈছোঁ যে কংগ্ৰেছে নিজৰ বিধায়ক ধৰি ৰাখিব নোৱাৰে এক্সপ'জ হোৱাৰ ভয়ত দুই দিন আগত ইউ ডি এফৰ লগত মিত্ৰতা ভংগ কৰিছে এইটো ভণ্ডামি কৰিছে এই চাওক সেই কথাটো ধৰা পৰিলনে নাই আপোনালোকে বাকীখিনি অনুসন্ধান মই মিডিয়াৰ বন্ধুসকলক অনুৰোধ কৰিছোঁ আপোনালোকে অনুসন্ধান কৰক অনুসন্ধান করি এই ঘন্টায় ঘণ্টায় সাব কংগ্রেসের কেজন কেজন ওলায় অৱশেষত গৈ আমাৰ যিটো সন্দেহ হৈ আছে এইটো অনুসন্ধানৰ পিছত যিজন সাথে কংগ্ৰেছৰ এজেণ্ট আছিল একেবাৰে গ্ৰুপ ধৰি মুখ্যমন্ত্ৰীৰ লগত যিটো তেখেতৰ নেক্সাছৰ খবৰ আমি পাই আছোঁ তেখেতৰ বোলে হটলাইনত যোগাযোগ টেলিফোনিক যোগাযোগ এইবিলাক আপোনালোকে ওলাওক না তেখেতক অলপ এই যোৱা একমাহৰ যোৱা ৰাতিৰ যোৱা তিনিদিনৰ তেখেতৰ টেলিফোন কলটো ৰাজহুৱা কৰক না চাতে মুখ্যমন্ত্ৰীৰ লগত কোনো কথা বতৰা বিজেপিৰ নেতাৰ লগত হৈছে নে নাই কথা ওলাই আপোনালোকে কৈছিলে যে একত্ৰিছ তাৰিখে কিছুমান ৰাজহুৱা কৰিব হা নিৰ্বাচনৰ পাছতে ফোন কলে হওক বা বিভিন্ন কেলেংকাৰী কিবা আমি ৰাজহুৱা কৰা আগতে ৰাজহুৱ হৈ গ'ল কৈছিলোঁ নহয় এতিয়াতো ৰেজাল্ট হোৱা নাই যিটো কৈছিলোঁ মুখেদি কৈছিলোঁ অন্তৰেদি কৈছিলোঁ অসমৰ জনতাই জানে যিটো কৈছিলোঁ অলৰেডি কংগ্ৰেছে সেইটো ওলাই দিলে সিদ্ধিকাহামত আমি কোৱা নাছিলোঁ যে কংগ্ৰেছৰ বিধায়কে এনেকুৱা কৰি আছে কংগ্ৰেছৰ বিধায়কে এইবিলাক কৈ আছে এটা এটা চাওক এতিয়া ওপৰলাৰ বিচাৰ সেইটো যিটো আমাক ভণ্ড বুলি কৈছিল কংগ্ৰেছৰ ভণ্ড চৰিত্ৰটো ওলাই গ'ল আৰু কংগ্ৰেছে নিজে হাতে এজন ধৰি দিবলৈ বাধ্য হ'ল বাকী কেইজনক কংগ্ৰেছে ধৰি দিয়ক কোনে কোনে এই ঘটনাবিলাক কৰিব যিহেতু ৰেজাল্ট হোৱা নাই অলপ পিছত পাব আমি ইনফেক্ট মই আমাৰ বিধায়কসকলক সুধিছোঁ ইলেকশ্যন এজেণ্টক সুধিছোঁ মই যিহেতু ইলেকশ্যন এজেণ্ট নাছিলোঁ মই মোৰ অন্তৰৰ কথা মই বিধায়ক মোৰ কথা ক'ব পাৰিম আৰু বাকীবিলাকক আমাৰ বিধায়কক মই ইণ্ডিভিজুৱেল সুধিছোঁ এজেণ্টক সুধিছোঁ পোন্ধৰ ভোটে কাৰেক্ট আমাৰ দিছে ৰিপুণ বৰা ডাঙৰীয়াৰ পক্ষত দিছে আৰু এটা কথা আপুনি চাব কংগ্ৰেছে এতিয়া কেইবাজনৰ অভিযোগ দিছে যে এই সকলে ভোট নষ্ট আপনার সঞ্জয় কিষাণ হিতানন্দ গোস্বামী গণেশ লিম্বু রবিরাম রাম নার্জারি ঠিক আছে এই সকলে গন্ডগোল করলে বাতিল হব লাগে কিন্তু এআইউডিএফ কোনো তাতে তো কংগ্রেসের গোটে কেটে এজেন্ট আছে আমি যেটা পনেরোটা ভোট কাস্ট করো আমার এজেন্টর কংগ্রেসও ইলেকশন এজেন্টবিল সব বহি আছে হয় আমার ভোট দেখা নাই কিন্তু যে বিজেপির উপর অভিযোগ তখন আনিছে যে আমার বিধায়ক হল তো এই করা আমাৰ বিধায়কসকলে শুদ্ধভাৱে পোন্ধৰটা ভোট যেনেকৈ দিব লাগে যি নিয়ম অনুযায়ী দিব লাগে গৈ বক্সত দিছে বৰাকৰ এম এল এজেপিৰ ওলাই গ'ল নাই আমাৰ কোনো নাই আমাৰ একদম পোন্ধৰজন ঠিক ঠাক ভোট দিছে মই ইলেকশ্যন এজেণ্টক সুধিছো তেখেতৰ পৰা মই ৰিপৰ্ট লৈছোঁ তেখেতে মোক কম ভাষ্য যে ভাই আমাৰ যি পোন্ধৰজন বিধায়কে প্ৰত্যেকজনে সঠিকভাৱে ভোট দিছে থেংক ইউ